নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। মোৰ ইউটিউব চেনেল মঞ্জু এছামিজ কিচেনত সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ ওলাইছোঁ ভেজিটেবল ক্ৰিস্পি কাটলেট। আহকচোন চাওঁ কেনেকৈ বনাওঁ। ভেজিটেবল কাটলেটৰ মেইন ইনগ্ৰিডিয়েণ্টেই হৈছে আলু। আলুৰ বাহিৰে আপোনালোকে যি যি পাচলি ভাল পায় দিব পাৰে। এইখিনি মই আলু বইল কৰি লৈ লৈছোঁ। লগতে এয়া মই ভেজিটেবল লৈছোঁ, বিট লৈছোঁ, কেইটামান মটৰ লৈছোঁ, গাজৰ লৈছোঁ, লগতে বিন লৈছোঁ আৰু বন্ধাকবি লৈছোঁ। একেবাৰে ফাইন চপ কৰি লৈ লৈছোঁ। এইখিনি মই পেন এখন পাতি দিছোঁ। পেনখন গৰম হোৱাত তেল দিছোঁ। কেইটামান জিৰা ফুটাই লৈছোঁ। লগত এয়া অকণমান হিং দিছোঁ। এইবাৰ মই এয়া জলকীয়া আৰু আদা একেবাৰে ফাইন চপ কৰি লৈ লৈছোঁ। এইখিনিও দি দিছোঁ। ভাজি ল'ম অকণমান সময়। এতিয়া মই এটা পিঁয়াজ কাটি লৈ লৈছোঁ। এইখিনিও দি দিছোঁ। পিঁয়াজখিনি ভালদৰে ভাজি ল'ম। এতিয়া মই কাটি ৰখা ভেজিটেবলখিনি দি দিম আৰু কিছু সময় এইখিনি ভাজি ল'ম। মই এইখিনি ঢাকি সিজাই একেবাৰে নেপেলাওঁ। এইখিনি যদি একেবাৰে সিজি যায়, যেতিয়া আমি কাটলেট খাওঁ তেতিয়া খাবলৈ একেবাৰে ভাল নালাগে। সেইকাৰণে আমি এইখিনি একেবাৰে সিজাই পেলাব নালাগে। এয়া মই হালধি দি দিছোঁ। লগত সোৱাদ অনুসৰি নিমখ দি দিছোঁ। মিলাই ল'ম ভালদৰে। এতিয়া মই গুড়ি মছলাখিনি দি দিম। এয়া ধনিয়া গুড়ি দিছোঁ, লগত গৰম মছলাৰ গুড়ি আৰু অকণমান জলকীয়াৰ গুড়ি দি দিছোঁ। এইখিনি ভালদৰে মিলাই ল'ম। আপোনালোকে ইচ্ছা কৰিলে আৰু বেলেগ মছলা দিব পাৰে। আমি এইখিনি হাই ফ্লেমতে কিছু সময় এনেদৰে ভাজি ল'ম। এতিয়া মই একেবাৰে শেষত আলুখিনি দি দিছোঁ। আলুখিনি মই ভালদৰে মেছ কৰি লৈ লৈছোঁ। এইখিনি ভালদৰে মিলাই ল'ম। আপোনালোকে ইচ্ছা কৰিলে ভেজিটেবলখিনি নমাই থোৱাৰ পিছত আলুখিনি দিব পাৰে। আৰু একেবাৰে শেষত মই এয়া চাট মছলা দি দিছোঁ। চাট মছলা দিলে ইয়াৰ সোৱাদ একেবাৰে সুকীয়া হয়। আপোনালোকে খাই চাব। ভালদৰে মিলাই দিম আৰু এইখিনি নমাই ঠাণ্ডা হ'বলৈ ৰাখি থৈ দিম। এইখিনি ঠাণ্ডা হোৱাত মই এটা এটা কৰি ইয়াৰ কাটলেট বনাই লৈ ল'ম। আপোনালোকে যিকোনো ইয়াৰ শ্বেপ দি বনাব পাৰে। মই ইয়া গোল কৰি চেপেটা কৰি টিক্কি আকাৰত বনাই লৈ লৈছোঁ। গোটেইখিনি মই একেধৰণে বনাই লৈ ল'ম। এইখিনি মোৰ হৈ গৈছে। এইখিনি মই ময়দা লৈ লৈছোঁ 1 কাপমান। আৰু এতিয়া মই ময়দাৰ এটা বেটাৰ বনাই লৈ ল'ম। অলপ অলপ পানী দি এইখিনি মই মিলাই লৈ লৈছোঁ। একেবাৰে পাতল কৰি এইখিনি নেপেলাওঁ আৰু একেবাৰে ডাঠ কৰিও এইখিনি মই নলওঁ। ঠিক এনেকুৱা কনচিষ্টেঞ্চি হ'লে হৈ যাব। এইখিনি মই একেবাৰে সাজু কৰি লৈ লৈছোঁ। আৰু এইখিনি মই ব্ৰেড ক্ৰাম্ব ঘৰতে বনাই লৈ লৈছোঁ। আপোনালোকে দোকানত এইখিনি কিনিবও পাৰে পেকেট। আৰু ইয়াৰ যদি ৰেচিপি আপোনালোকক লাগে, মই মোৰ চেনেলৰ শ্বৰ্ট ভিডিঅ' দি দিছোঁ, আপোনালোকে চাব। মই এতিয়া এটা কাটলেট লৈ লৈছোঁ আৰু মই যিখিনি ময়দাৰ বেটাৰ বনাই লৈ লৈছোঁ, ইয়াত মই ডিপ কৰি লৈ ল'ম, ভালদৰে ডুবাই লৈ ল'ম। আৰু এতিয়া মই এইখিনি এটা এটা কৰি ব্ৰেড ক্ৰামৰ লগত এইখিনি ভালদৰে মিলাই লৈ ল'ম। একেবাৰে ওপৰ তল কৰি ভালদৰে, যাতে এইখিনি লাগি ধৰে।
ঠিক একে প্ৰচেছৰে মই বাকীখিনিও এটা এটা কৰি গোটেইখিনিয়ে কৰি লৈ ল'ম। আপোনালোকে এনেকৈ ঘৰত বনাই খাবলৈ খুবেই ভাল লাগে আৰু যিসকলে এনেকৈ বনাই খাইছে নিশ্চয় মোক কমেণ্ট কৰি জনাব। এইখিনি মোৰ হৈ গৈছে। এতিয়া মই এখন কেৰাহী পাতি দিছোঁ। কেৰাহীখন গৰম হোৱাত তেল দি দিছোঁ। তেলখিনি গৰম হোৱাত মই এটা এটাকৈ কাটলেট কেইটা দি দিছোঁ। এইখিনি মই মিডিয়াম টু হাই ফ্লেমত ভালদৰে ভাজি ল'ম, কাৰণ ভেজিটেবলখিনি আমাৰ সিজাই আছে, গতিকে এইখিনি আমি বেছি সময় ভাজিব নালাগে। আপোনালোকে ইচ্ছা কৰিলে তেলৰ পৰিমাণ বঢ়াই দিব পাৰে। এতিয়া মই এটা এটা কৰি কাটলেটখিনি ওলটাই দি দিম। যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ পাই থাকে। মোক ছাপোৰ্ট কৰি যাব আৰু মই আপোনালোকৰ কাৰণে আৰু ভাল ভাল ৰেচিপি ভিডিঅ' লৈ আহিম। আৰু বহুতে ভিডিঅ'সমূহ চাই লাইক কৰিব পাহৰি যায়, লাইক এটা কৰি দিব আৰু কমেণ্ট এটা কৰি দিব বুলি আশা থাকিল। এইখিনি মোৰ হৈ গৈছে। এতিয়া মই এইখিনি নমাই থৈ দিম আৰু বাকীখিনিও একেধৰণে ভাজি লৈ ল'ম। ক্ৰিস্পি কেনেকুৱা হৈছে চাওকচোন। আপোনালোকৰ মোৰ এই ক্ৰিস্পি ভেজিটেবল কাটলেট চাই কেনে লাগিল নিশ্চয় জনাব, আৰু যদি ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিল। মোৰ ভিডিঅ'সমূহ চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ থাকিল।